Hi guys, তো কি খবৰ আপোনালোকৰ ওয়েলকাম বেক টু মাই ইউটিউব চেনেল Hpall ব্লগছ। তো গাইজ আজি বহাগৰ দ্বিতীয় দিন মানে আজি 2 তাৰিখ আৰু যোৱাকালি 1 তাৰিখ আছিল। যোৱাকালি মোৰ প্ৰগ্ৰাম আছিল ভেৰগাঁৱত আৰু ভালে গ'ল বাৰু প্ৰগ্ৰামটো, কিন্তু বৰষুণ দিলে বহুত বেছি যোৱাকালি পুৰা সন্ধিয়াৰ পৰা। তো মোৰ বুলিয়ে নহয় চবৰে মানে প্ৰব্লেমেই হৈছে যোৱাকালি। আৰু এতিয়া আমি গৈছোঁ চাউণ্ড লোড কৰিব, মানে ভেৰগাঁৱৰ পৰা লোড কৰি আনলোড কৰিম, আমি বুক কৰি থৈ আহিম আৰু যাব আজি দেৰপিয়া। ইয়াতে আমাৰ ওচৰতে যাব দক্ষিণ নলবাৰী বুলি কয়, তাতে দেউল আছে আজি, তাতে যাব দেৰপিয়াৰ। আৰু এইফালে গাড়ীখনো ধুনীয়াকৈ আহি পালে, বৰষুণ দিছে চাব পাৰে আপোনালোকে। আৰু এইফালে আমাৰ সৰুচ আহিলে আৰু এইফালে আৰু দুটা মই ল'ৰা পঠাই দিম আজি, মানে অলপ কষ্টটো কমি যায় লোড আৰু আনলোডত কৰিবৰ কাৰণে মানুহ অলপ বেছি গ'লে। বাকী দুটা ল'ৰাও পাৰে বাৰু, কিন্তু কষ্টটো বেছি হৈ যায়। আৰু এতিয়া এইখিনি ল'ব অহা কথা 8টামান বজাত। এইটো মানে আমাৰ ইয়াতে ওচৰতে যাব, দক্ষিণ নলবাৰী যাব এইখিনি চাউণ্ড দেৰপিয়া চাউণ্ড। আৰু প্ৰথম দিনাখন মানে মই সৰুকেইটা ৰাখিছিলোঁ 1 পিয়াৰ। তনে কৈ থাক। আৰু যিহেতু মই দুটা প্ৰগ্ৰাম ৰাখিয়ে দিলোঁ, আৰু দুটা প্ৰগ্ৰাম ৰাখিলে মানে অলপ কষ্টটো হ'বই। তো হ'লেও এতিয়া ল'ৰা এটা ল'বৰ কাৰণে গৈছোঁ, আৰু তাক মানে থ'ব যাম বেলেগ জেগাত, য'ত নেকি আজি খেৰাকিস্তি কিবা প্ৰগ্ৰাম চলিব। মানে তাতে অলপ ডাঙৰ আছে, আৰু এটা জেগাত অলপ নৰ্মেল, মানে অলপ সৰু খেলা ধূলা হ'ব, তাতে চলি যাব যেনেকৈ হ'লেও। আৰু এতিয়া বৰষুণ দিলেও যাব লাগিব, মানে উপায় নাই, বৰষুণটো দি আছে। তো তাতে গৈ লওঁ, দেখাম আপোনালোকক যেনেকৈ যি পাৰোঁ। তো ব'লক গাইছ। তো গাইছ আজি মানে প্ৰগ্ৰাম চলি আছে আমাৰ ঘৰৰ ওচৰতে দক্ষিণ নলবাৰীত। ইয়াতে দেউলো আছে, মানে মেলাও আছে চাব পাৰে আপোনালোকে। আৰু ইয়াতে আজি প্ৰগ্ৰাম হ'ব সৰুকৈ। তো ইয়াতে ইফালে চাউণ্ড লাগিছে চাব পাৰে আপোনালোকে, ইফালে 1 পিয়াৰ সিফালে 1 পিয়াৰ, মানে এতিয়া 2 পিয়াৰ হ'ল। কিন্তু গাইছ মই 1.5 পিয়াৰ চাউণ্ড দিছোঁ। আৰু ইয়াতে ইহঁতৰ মানে ক্লাবৰ চাগে, এইটো ক্লাবৰ 510 মডেল হয়, এইটো SRX চাব পাৰে আপোনালোকে, দেখাই দিছোঁ। এইটো SRX 510 মডেল, আৰু মই দিছোঁ SPX 810 আৰু আহুজা 2100 লোৱা দিছোঁ। তো ইয়াতে আজি ধুনীয়াকৈ প্ৰগ্ৰাম হ'ব। আৰু এইফালে কিনো এম্প্লিফায়াৰ আছে দেখাই দিওঁ বাৰু আপোনালোকক। আৰু 8টা ষ্টেণ্ড মাইক্ৰফোন দিছোঁ, আৰু 2টা কৰ্ডলেছ দিছোঁ মই। আৰু এইফালে চাব পাৰে আপোনালোকে। আৰু আজি মানে 2টা নতুন ষ্টেণ্ড লৈ GSৰ চাব পাৰে আপোনালোকে। দাম বাঢ়ি গ'ল গাইছ, আগতে 750 আছিল, এতিয়া 850 নে কিমান লয় এইটো ষ্টেণ্ড। আৰু ইফালে মোৰ বাৰু এইটো আগৰে DJ 6000 মেচিনটো। আৰু এইফালে ইহঁতৰ এইটো ক্লাবৰ চাগে UBA 800 DP এইটো এম্প্লিফায়াৰ। আৰু এইটো এলেক্সা 2000 নতুনটো মোৰ এইটো গাইজ। মই মানে সেইদিনাখন বনাই ল'লোঁ হঠাতে, ঘৰতে বনাই লৈছোঁ এইটো ফ্লেট কেছটো, স্ক্ৰেচ নাহাকে। আৰু এইটো কি ডাচিৰ কেই কিলো লৈছা? 3 কিলো। এইটো ডাচিৰ 3 কিলো। এইটো ক্লাবৰ নেকি? এইটো ক্লাবৰ হয় এইটো। আৰু এইটো মোৰটো 5 কিলো। আৰু হৰণৰ কাৰণে দিয়া আছে ইফালে 160 EM চাব পাৰে আপোনালোকে। আৰু কৰ্ডলেছ 1 kg আৰু আহুজাৰ দিয়া আছে গাইজ। আৰু এইফালে যিহেতু 8টা চেনেল যাব আজি মানে মাইক্ৰফোনত। আৰু এইফালে দাদাহঁত আছে। কেনে দাদা? ভাল, বঢ়িয়া। বতৰ ভাল না অলপ এতিয়া? বতৰটো বৰ্তমান ভালে। ধন্যবাদ আপোনাকো থাকিল। আৰু মানে বতৰটো পূৰা ৰাতিপুৱা যেতিয়া ল'ব গৈছিল বৰষুণে দিছিল, পূৰা ক'লা হৈ আছিল। আৰু এতিয়া বৰ্তমান মানে বতৰটো ভালে বাৰু। এইফালে ইয়াৰ দোকানবিলাক পিষ্টল ডাকি নিম আৰু আজি মই ইয়াতে মাষ্টৰ আহিছিল। আমাৰ গাঁৱৰে দোকান দিছে এটা ল'ৰাই, ক'ত বা আছে সি নাই বাৰু। পিষ্টল কিনিবহে মনত পৰি গৈছে, আগতে বহুত পিষ্টল কিনিছিলোঁতো। আৰু এতিয়া বাৰু মই যাওঁ ইয়াৰ পৰা। আৰু যোৱাকালি গৈছিলোঁ আমাৰ ভেৰগাঁৱত, তাতে ভিডিঅ' বনোৱা নহ'ল। তো আপোনালোকে দেখাব দিয়াৰ কাৰণে দেখালোঁ আৰু।
আৰু এতিয়া গাইছ মই চিধা আহিলোঁ দোকানত। তো প্ৰগ্ৰাম যিহেতু চলিয়ে আছে আৰু এতিয়া বিহু ছিজন যিহেতু দোকানত থাকিব লাগিব, দোকান ধুনীয়াকৈ খুলি লোৱা হৈছে। তো ইফালে এতিয়া কাপোৰ চাপোৰবিলাক অকণমান আছে বাৰু। তো এতিয়া আজি 2টা কাষ্টমাৰ আহিব, ধুনীয়াকৈ দি দিম আৰু যিহেতু লাষ্ট ভিডিঅ'ত মই কৈছিলোঁ আপোনালোকক যে যদি প্ৰগ্ৰামৰ ভিডিঅ' লাগে কমেণ্ট কৰিবি বুলি। তো যিহেতু তাতে বহুতে কমেণ্ট কৰিছে প্ৰগ্ৰামৰ ভিডিঅ' লাগে বুলি, তো সেইকাৰণে যি পাৰোঁ আপোনালোকক দেখাব চেষ্টা কৰিলোঁ। আৰু আজি ৰাতিপুৱা গৈছিলোঁ একদম ভেৰগাঁও গড়বস্তি নে ক'ত, তাতে চাউণ্ড লোড কৰিছোঁ আৰু দুকে নলবাৰীত নমাইছোঁ। মানে একদম বৰষুণ, তামাম বৰষুণ। তাতে গৈ পেলাই ভিডিঅ' বনোৱাই নহ'ল, মানে মোবাইলে ওলোৱা নহ'ল। একদম বৰষুণ, কিবাকৈ জেনেৰেটাৰ উঠাইছোঁ, ত্ৰিপাল চিপাল ঢাকি চাউণ্ড লৈ আহিছোঁ। সেইটো চাউণ্ড আকৌ ভোগপুৰী নে ক'ত নমাইছোঁ মই, ভেৰগাঁও ওচৰতে হয়। আৰু তাৰপৰা আৰু বেলেগত আৰু এটা মই যিহেতু ল'ৰা ল'ব গৈছিলোঁ, সেইটো ল'ৰাক আকৌ চাউণ্ড লৈ পেলাই আকৌ মই থৈ আহিছোঁ দুকে নলবাৰী। সেইটো বাৰু আমাৰ ওচৰতে হয়। তো যদি আজিৰ ভিডিঅ'টো আপোনালোকে চাই ভাল লাগিল, লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আৰু যদি বাৰু মাজে মাজে এনেকুৱাকৈ চাউণ্ডৰ ভিডিঅ' দি থাকিব চেষ্টা কৰিম, মানে লাইভ প্ৰগ্ৰামৰ ভিডিঅ' দি থাকিব চেষ্টা কৰিম। আৰু মানে কিবা কিবি বহুত গানত কিবা কিবি কৰিছিল, ট্ৰেকতো গান গাইছিল, এইবিলাক দিয়া নাই কাৰণ যিহেতু এইবিলাক কপিৰাইট আছে। তো যিখিনি পাৰোঁ মই আপোনালোকক দেখাব চেষ্টা কৰিলোঁ। যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আপোনালোকে লাইক আৰু কমেণ্ট নকৰে গাইছ, তো প্লিজ আপোনালোকে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। তো গাইছ বাই বাই, লগ পাইছোঁ নেক্সট ভিডিঅ'ত। বাই বাই গাইছ।